ये वो मिनिस्ट्री का इसमें ये है नहीं, कहाँ है इनको देखा मेरे को देखिए। কথাটো হ'ল কি আমি আহিছোঁ, আপোনালোক তাতে থাককচোন আৰু দুই মিনিট, বেছি সময় নলব। আমি আহিছোঁ ফাৰ্ম মেচিনাৰীৰ পৰা, ফাৰ্ম মেচিনাৰী ট্ৰেইনিং এণ্ড টেষ্টিং ইনষ্টিটিউট। আমি তাৰ পৰা এইটো আপোনালোকে জানে এইটো ভাৰত চৰকাৰৰ অনুষ্ঠান হয়নে, আৰু এই অনুষ্ঠানটোৱে কি কৰে খেতিয়কসকলে যে খেতিত যিবিলাক যন্ত্ৰ পাতি ব্যৱহাৰ কৰে, ধান কটা মেচিন হওক, মৰণা মৰা মেচিন হওক, ট্ৰেক্টৰ, পাৱাৰ টিলাৰ, এইবোৰৰ ওপৰত মানে ট্ৰেইনিং দিয়ে। ট্ৰেইনিং কিহৰ কাৰণে দিয়ে, যে খেতিয়কসকলৰ অসুবিধা নহয়, যাতে ট্ৰেক্টৰটো যাতে মানে ডিজেল বেছিকৈ যাতে খৰচা নহয়, ডিজেলৰ ট্ৰেক্টৰখনৰ পৰা যাতে মানে পটককৈ বেয়া নহয় বা সৰু সুৰা কিবা বেয়া হ'লেও তাক খেতিয়কে নিজেই ভাল কৰি ল'ব পাৰিব, এনেকুৱাকৈ মানে ট্ৰেইনিং দিয়ে। আপোনালোকে হয়তো সকলোৱে জানে চাগে। কিন্তু এতিয়া মানে কি, এয়া আমাৰ মানে এই বছৰটো আমাৰ কি ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিলে 75 বছৰ হ'ল, গতিকে 75 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে মানে আজাদী কা অমৃত মহোৎসৱ বুলি এটা মানে উৎসৱ পালন কৰি আছোঁ। আৰু যাৰ কাৰণে চৰকাৰে আমাক নিৰ্দেশ দিছে যে তোমালোক গাঁৱলৈ যোৱা আৰু গাঁৱৰ খেতিয়কসকলক ট্ৰেক্টৰৰ বিষয়ে, যে ট্ৰেক্টৰত যে আমি এই নাঙলটো লগাইছোঁ, ইমপ্লিমেণ্টটো যে লগাইছোঁ, এই ইমপ্লিমেণ্টটো ডাঙৰ সৰু বিভিন্ন চাইজৰ থাকে, ট্ৰেক্টৰখনৰো হৰ্চ পাৱাৰ বিভিন্ন হৰ্চ পাৱাৰৰ থাকে, বেছি হৰ্চ পাৱাৰ থাকে, কম হৰ্চ পাৱাৰ থাকে, এই ইমপ্লিমেণ্টটো আৰু ট্ৰেক্টৰখন সেই দুইটা যদি মেচিং নহয়, মানে মেচিং যদি নহয় হয় ইমপ্লিমেণ্টটো সৰু হৈছে, ট্ৰেক্টৰখন ডাঙৰ হৈছে। ডাঙৰ ট্ৰেক্টৰটোতো ডিজেল বেছিকৈ চলিব, গতিকে খেতিয়কৰ লোকচান হ'ব নাই। ডাঙৰ ট্ৰেক্টৰখনত যদি সৰু মেচিনটো লগায়, কেতিয়াবা কি হয় মেচিনটো ডাঙৰ, ট্ৰেক্টৰখনৰ হৰ্চ পাৱাৰটো কম, তেনেকুৱাত আমাৰ কি হ'ব ট্ৰেক্টৰখন সোনকালে মানে নষ্ট হ'ব, কাৰণ মেচিনটো ডাঙৰ। সেইটো কাৰণে বহুত খেতিয়ক মানে লোকচানত পৰিছে, আৰু সেইকাৰণে যিসকলে মানে মানে আছে খেতিয়কসকলক আমাৰ চৰকাৰৰ নিৰ্দেশ যে তোমালোকে সেই বস্তুখিনি গৈ পেলাই খেতিয়কসকলক কোৱা, সেই খেতিয়কসকলক বুজোৱা, গতিকে সেইটো কাৰণে আমি আপোনালোকৰ ওচৰলৈ আহিছোঁ। এতিয়া আমি ধৰক সকলো ব্যস্ত জানো, সকলো ব্যস্ত, এইটো কাটিতে 4 ইঞ্চি টপলিং, এইডালৰ নাম হ'ল টপলিং। এই তিনিটা বস্তু চেটিং কৰিবলগীয়া, চেটিং কৰিলে কি হয় ইমপ্লিমেণ্টটো পিছফালে যদি দবি যায় আগফালেও মানে সমান কৰিব পাৰি, বা আগফালে দবি গ'লে পিছফালেও সমান কৰিব পৰা যায়, এইটোকে কয় টপলিং। এই টপলিঙৰ পূৰ্বী কৰা হয়, আৰু এই এডজাষ্ট ট্ৰেন দুটা প্লে যেতিয়া বেছি মতে হৈ থাকে তেতিয়া এই এডজাষ্ট ট্ৰেনৰ থ্ৰু দি আমি মানে কি চেটিং কৰিব পৰা যায়। 3 নম্বৰ কথা হৈছে কি, যিটো উঠা নমা কথা, আমি সদায় লেফ্ট ছাইডেদি ট্ৰেক্টৰৰ লেফ্ট ছাইডেদি উঠিব লাগে আৰু ট্ৰেক্টৰৰ লেফ্ট ছাইডেদি আমি নামিব লাগে। 4 ইঞ্চি চলাবৰ সময়ত আমি কেতিয়াও ক্লাছত ভৰি থ'ব নালাগে, ঠিক আছে। এইখিনি হ'ল ট্ৰেক্টৰৰ মানে এটা মানে অপাৰেট কৰা চিষ্টেম। এতিয়া থাকিল কি আমাৰ অফিচখনৰ ফেচিলিটিটো কওঁ আপোনালোকক, যদি 18 বছৰৰ পৰা 45 এজৰ মানুহ আছে কোনোবা কৃষক, তেওঁলোকে আমাৰ অফিচত ট্ৰেইনিং ল'ব পাৰে ধুনীয়াকৈ, কোনো পইচা দিব নালাগে আৰু কোনো তেনেকুৱা কোনো মানে একোৱেই দিব নালাগে, কোনো মূল্য দিব নালাগে। আমি উইদাউট মানিত ট্ৰেইনিং দি আছোঁ, আৰু পাৰ ডে ট্ৰেইনিং কৰাসকলক পাৰ ডে আমি 200 টকাকৈ দিওঁ, 200 টকাকৈ আমি অফিচিয়েল দিওঁ প্ৰথম হ'ল। দ্বিতীয় কথা হৈছে, তেওঁ যদি ট্ৰেইনিং লৈ 1টা 2টা 3টা 4টা 5টা 6টা 10টা 12টা ট্ৰেইনিংলৈকে আছে, তেওঁ যদি ট্ৰেইনিং 3টাই লয় মোটামুটি, তেওঁ এজন ভাল মানে অপাৰেটৰো হ'ব আৰু লগতে তেওঁ এজন ভাল মেকানিকো হ'ব। ট্ৰেইনিঙৰ নাম আপোনালোকে জানিবলৈ হ'লে ইয়াতে চাব, ট্ৰেইনিঙৰ নামবোৰ ইয়াতে আপোনালোকে পাব, এটা এটাকৈ আপুনি চাব পাৰিব। চবকে দিম দাদা, আপোনালোকৰ কাৰণে ইমান কষ্ট ভোকে লঘোণে আহিছোঁ আপোনালোকক জনাবৰ কাৰণে, যাতে কৃষক উন্নতি কৰক, কৃষকে উন্নতি কৰিলে আমি ভাত মুঠি খাব পাৰি। এইজন যাব, তেওঁতো মোক 3-4 বছৰ তাৰ হাল বাই বাই মই
बाहर से अंदर आओ या अंदर से बाहर से जब बाहर से जाओगे ना অমৃত মহোৎসৱৰ কাৰণে এটা ভাৰত চৰকাৰৰ পৰা ৰিলে কৰিছে যে আমি ট্ৰেক্টৰ বিষয়বিলাকৰ বিষয়ে অলপ ৰাইজক সজাগ কৰিব লাগে ক'ত আছে কিমান চাব লাগে আমি আহি কেনে আপোনালোকৰ ওচৰলৈ আহিলোঁ বাছাৰালীৰ ওচৰত এই বাছাৰালীক আমি এটা কথা কওঁ আপোনাৰ যিহেতুকে ট্ৰেক্টৰ আছে ট্ৰেক্টৰবিলাক থাকিলেই নহ'ব আপোনাৰ মালিকবিলাকৰ অকণমান তেলৰ ট্ৰেক্টৰৰ বিষয়ে নলেজ থাকিব লাগে বিশেষকৈ আমি আপোনাক এটাই মই এটাই প্ৰতিযোগিতা দিম ট্ৰেক্টৰখন আমি যেতিয়া আপুনি সদায় আপুনি চলাই থাকে চলোৱাৰ আগত আমি প্ৰি ষ্টাৰ্টিং চেক বুলি এটা বস্তু আছে কৰিব লাগে সেই বস্তুটো কেনেকুৱা যাতে ট্ৰেক্টৰখন নিয়াৰ আগমুহূৰ্তত আপুনি ড্ৰাইভাৰৰ লগত থাকি পেলাই তাৰ পানীটো চেক কৰাই ল'ব লাগে সদায় অলপ হ'লেও পানীটো ভৰাব লাগে যদি কমি যায় ইঞ্জিন অইলটো সদায় চেক কৰিব লাগে যদি লেভেলটো যাতে কমি যাব নোৱাৰে ঠিক তেনেকৈ এয়াৰ ক্লিনাৰ যদি দুটা টাইপ আছে যদি এয়াৰ ক্লিনাৰটো অইল ৱেট টাইপ আছে অইল লাগে সেই অইলটো আপুনি সপ্তাহত দুদিন তিনিদিন বা সদায় চেক কৰক ধূলিৰ দিনত যদি চলিছে সদায় গাড়ীখন তেতিয়া সদায় চেক কৰক কিন্তু ধূলিত চলা নাই গাড়ীখন সপ্তাহত দুদিন চেক কৰক তাৰ লেভেলটো আপুনি সদায় ক্লিয়াৰ ৰাখিব কাৰণ এয়াৰ ক্লিনাৰ অইলটো যদি সদায় ঠিক থাকে তেতিয়াহ'লে ইঞ্জিনটো ষ্টাৰ্ট হ'ব কাৰণে যদি বায়ুৰ প্ৰয়োজন হয় সেই বায়ুটো তেতিয়া শুদ্ধভাৱে যাব যদি ইঞ্জিন অইলটো কম থাকে তেতিয়া ইঞ্জিনটো গৰম হ'ব পাৰে আৰু ইঞ্জিনটো যিবিলাক যিবিলাক ভিতৰতবিলাক ৰিভলভিং পাৰ্টছ আছে সেই পাৰ্টছবিলাক সোনকালে ক্ষয় যাব পাৰে গতিকে এনেকুৱা কাৰণত যাতে ট্ৰেক্টৰবিলাকক অইল চেক কৰিব লাগে গিয়াৰ অইল চেক কৰিব লাগে বা এয়াৰ ক্লিনাৰ অইলটো চেক কৰি ল'ব লাগে পানীটো ভৰাব লাগে আৰু ডিজেলটো সদায় সম্পূৰ্ণ ৰাখিব লাগে আমাৰ মানুহে ডিজেলটো সদায় ৰাতিপুৱা ভৰায় সেইটো বৰ ঠিক কথা নহয় তাৰ কাৰণে ইঞ্জিনত ট্ৰাবল আহে পানী সোমাই যায় গতিকে আমি কি কৰিব লাগে ইঞ্জিন অইলটো ডিজেলটো ৰাতি দিনভৰ কাম কৰাৰ পিছত সন্ধিয়া সদায় ডিজেলটো ভৰোৱাৰ ব্যৱস্থা কৰিব লাগে দৰকাৰ পৰিলে আপোনাৰ ঘৰতে আমি ষ্টক কৰি ৰাখোঁ হ'ল ভাৰত কাও অমৃত মহোৎসৱৰ কাৰণে এটা ভাৰত চৰকাৰৰ পৰা ৰিলে কৰিছে যে আমি ট্ৰেক্টৰ বিষয়বিলাকৰ বিষয়ে অলপ ৰাইজক সজাগ কৰিব লাগে ক'ত আছে কিমান চাব লাগে আমি আহি কেনে আপোনালোকৰ ওচৰলৈ আহিলোঁ বাছাৰালীৰ ওচৰত সেই বাছাৰালীক আমি এটা কথা কওঁ আপোনাৰ যিহেতুকে ট্ৰেক্টৰ আছে ট্ৰেক্টৰবিলাক থাকিলেই নহ'ব আপোনাৰ মালিকবিলাকৰ অকণমান তেলৰ ট্ৰেক্টৰৰ বিষয়ে নলেজ থাকিব লাগে বিশেষকৈ আমি আপোনাক এটাই মই এটাই প্ৰতিযোগিতা দিম ট্ৰেক্টৰখন আমি যেতিয়া আপুনি সদায় আপুনি চলাই থাকে চলোৱাৰ আগত আমি প্ৰি ষ্টাৰ্টিং চেক বুলি এটা বস্তু আছে কৰিব লাগে সেই বস্তুটো কেনেকুৱা যাতে ট্ৰেক্টৰখন নিয়াৰ আগমুহূৰ্তত আপুনি ড্ৰাইভাৰৰ লগত থাকি পেলাই তাৰ পানীটো চেক কৰাই ল'ব লাগে সদায় অলপ হ'লেও পানীটো ভৰাব লাগে যদি কমি যায় ইঞ্জিন অইলটো সদায় চেক কৰিব লাগে যদি লেভেলটো যাতে কমি যাব নোৱাৰে ঠিক তেনেকৈ এয়াৰ ক্লিনাৰ যদি দুটা টাইপ আছে যদি এয়াৰ ক্লিনাৰটো অইল ৱেট টাইপ আছে অইল লাগে সেই অইলটো আপুনি সপ্তাহত দুদিন তিনিদিন বা সদায় চেক কৰক ধূলিৰ দিনত যদি চলিছে সদায় গাড়ীখন তেতিয়া সদায় চেক কৰক কিন্তু ধূলিত চলা নাই গাড়ীখন সপ্তাহত দুদিন চেক কৰক তাৰ লেভেলটো আপুনি সদায় ক্লিয়াৰ ৰাখিব কাৰণ এয়াৰ ক্লিনাৰ অইলটো যদি সদায় ঠিক থাকে তেতিয়াহ'লে ইঞ্জিনটো ষ্টাৰ্ট হ'ব কাৰণে যদি বায়ুৰ প্ৰয়োজন হয় সেই বায়ুটো তেতিয়া শুদ্ধভাৱে যাব যদি ইঞ্জিন অইলটো কম থাকে তেতিয়া ইঞ্জিনটো গৰম হ'ব পাৰে আৰু ইঞ্জিনটো যিবিলাক যিবিলাক ভিতৰতবিলাক ৰিভলভিং পাৰ্টছ আছে সেই পাৰ্টছবিলাক সোনকালে ক্ষয় যাব পাৰে গতিকে এনেকুৱা কাৰণত যাতে ট্ৰেক্টৰবিলাকক অইল চেক কৰিব লাগে গিয়াৰ অইল চেক কৰিব লাগে বা এয়াৰ ক্লিনাৰ অইলটো চেক কৰি ল'ব লাগে পানীটো ভৰাব লাগে আৰু ডিজেলটো সদায় সম্পূৰ্ণ ৰাখিব লাগে আমাৰ মানুহে ডিজেলটো সদায় ৰাতিপুৱা ভৰায় সেইটো বৰ ঠিক কথা নহয় তাৰ কাৰণে ইঞ্জিনত ট্ৰাবল আহে পানী সোমাই যায় গতিকে আমি কি কৰিব লাগে ইঞ্জিন অইলটো ডিজেলটো ৰাতি দিনভৰ কাম কৰাৰ পিছত সন্ধিয়া সদায় ডিজেলটো ভৰোৱাৰ ব্যৱস্থা কৰিব লাগে দৰকাৰ পৰিলে আপোনাৰ ঘৰতে আমি ষ্টক কৰি ৰাখোঁ It's opening, it's everything is come